নৰূপত প্ৰাণ পাব ঐতিহাসিক নবগ্ৰহ মন্দিৰ, নবগ্ৰহ শ্মশান। নবগ্ৰহ মন্দিৰ, নবগ্ৰহ শ্মশানক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দুই প্ৰকল্প। আমি পৰ্যটনৰ দৃষ্টিভংগীৰ পৰা যথেষ্ট উন্নত কৰিব পাৰোঁ, যথেষ্ট দৰ্শনাৰ্থী ইয়াত আহে আৰু পৰ্যটকো ইয়াত আহে, ভাৰতৰ বিভিন্ন অঞ্চলৰ পৰাও আহে। সেইবাবে পৰ্যটন বিভাগ আৰু লোক নিৰ্মাণ বিভাগে এই দেৱালয়খনক সুন্দৰকৈ বনোৱাৰ বাবে এটা আঁচনি ল'ব। মহানগৰীৰ দেশী বিদেশী ভক্ত দৰ্শনাৰ্থীৰ আকৰ্ষণৰ এক সম্ভাৱনাময় স্থান ঐতিহাসিক নৱগ্ৰহ মন্দিৰ। চিত্ৰালয় পাহাৰত অৱস্থিত ঐতিহাসিক মন্দিৰটো শনিবাৰে পৰিদৰ্শন কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী শৰ্মাই মন্দিৰটো পৰিদৰ্শন কৰি ঘোষণা কৰিলে আঁচনি উন্নত হ'ব নৱগ্ৰহ মন্দিৰলৈ অহা শিলপুখুৰী পথ। শিলপুখুৰীৰ পথৰ দুই কাষে থাকিব উন্নত ৰেলিং। শিলপুখুৰীৰ পৰা অহা ৰাস্তাটো খুব বেয়া অৱস্থাত আছে, গতিকে আমি ৰাস্তাটো খুব ৰেলিং টেলিং দি ৰাস্তা দুটা ভালকৈ বনাব লাগে। মন্দিৰটোৰ ভক্ত দৰ্শনাৰ্থীৰ আকৰ্ষণ বঢ়োৱা অন্যতম প্ৰাণী বান্দৰ। বিদ্যুৎ পৰিবাহী তাঁৰৰ বাবে মন্দিৰত সঘনে সংঘটিত হৈছে অঘটন। এনে অঘটন ৰোধৰ বাবে চিত্ৰালয় পাহাৰত আণ্ডাৰগ্ৰাউণ্ড হ'ব বিদ্যুৎ পৰিবাহী তাঁৰ। ইয়াতে বান্দৰৰ কাৰণে লাইট নহয়, গতিকে আণ্ডাৰগ্ৰাউণ্ড কেবলিং কৰিব লাগিব। ঐতিহাসিক নৱগ্ৰহ মন্দিৰ পৰিদৰ্শনৰ পাছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰিদৰ্শন নৱগ্ৰহ শ্মশান। মৃতকৰ শেষ স্থানস্বৰূপ নৱগ্ৰহ শ্মশান পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী শৰ্মাৰ 4 কোটিৰ প্ৰকল্প ঘোষণা। শ্মশান কমিটিয়ে এটা পৰিকল্পনা বনাইছিলে শ্মশানখন ভাল কৰাৰ কাৰণে। ৰাজ্য চৰকাৰে তাত 4 কোটি টকাৰ এটা বৰঙণি আগবঢ়াইছে আৰু যি লাগে আমি সহায় কৰি দিম। উল্লেখযোগ্য যে এই প্ৰকল্পৰ জৰিয়তে পূৰ্বৰ 5ৰ পৰিৱৰ্তে 7লৈ বৃদ্ধি পাব চিতাৰ সংখ্যা। মৃতক ৰাখিব পৰা স্থানত বৰষুণ নপৰাকে ধৰি শ্মশানৰ দেৱাল ড্ৰেইনৰ কামত ব্যৱহাৰ হ'ব চৰকাৰী ধন। বৰষুণৰ সময়ত যাতে থাকিব পাৰে শ্মশানত 11টা তেওঁলোকে শ্মশান মানে মৃতদেহ জ্বলোৱা বনাব খুজিছে। তাৰ উপৰি ৰাজ্যিক মৰ্যাদাৰে যিসকলক বিদায় দিয়া হয় তাৰ বাবে এটা ব্যৱস্থা কৰিব খুজিছে। এনেদৰে শনিবাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মহানগৰীৰ 2 স্থান পৰিদৰ্শন কৰি এই 2টা স্থান আগবঢ়াই লৈ যোৱাৰ প্ৰতিশ্ৰুতি দিয়ে। ইমানেই নহয়, মুখ্যমন্ত্ৰীগৰাকীয়ে এই পৰিদৰ্শন কালতেই আগন্তুক দিনত মহানগৰীত হ'বলগা কেইবাটাও প্ৰকল্প সন্দৰ্ভতো মন্তব্য আগবঢ়ায়। গুৱাহাটীত নতুনকৈ নিৰ্মাণ হ'ব ৰবীন্দ্ৰ ভৱন, জিলা পুথিভঁৰাল, নেহৰু ষ্টেডিয়াম। অসমত যদি টুৰিষ্ট আমি আনিব লাগে ধৰ্মীয় টুৰিজিম আৰু ঐতিহাসিক টুৰিজিম, গতিকে সেই দুটাৰ ওপৰতে আমাৰ চকু আৰু যথেষ্ট পৰ্যটক বাঢ়িছে। আৰু অলপ ঐতিহাসিক স্থানসমূহ যেনেকে আমি ৰংঘৰ হাতত লৈছো, এইবাৰ মই শিৱসাগৰত গ'লে তলাতল ঘৰত যাম, তাতো কিবা এটা কৰিব লাগিব। ঠিক তেনেধৰণে বটদ্ৰৱাত আমি লৈছো, কামাখ্যা কৰিডৰৰ কথা চিন্তা কৰিছো। লাহে লাহে 6-5 বছৰৰ ভিতৰত এই কামবিলাক হৈ গ'লে তেতিয়া মই ভাবো যে টুৰিজিম অসমত যথেষ্ট বাঢ়িব। মুখ্যমন্ত্ৰী শৰ্মাই কৰা এই ঘোষণাসমূহ কাৰ্যকৰী হলে নিশ্চয় নৰূপত দেখিব পোৱা যাব গুৱাহাটীৰ কেইবাটাও অঞ্চল। কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে ভলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।